নমস্কার বেদিক এস্ট্রোলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জনালো বন্ধুসকল মই আজি আলোচনা কৰিবলৈ লৈছোঁ যে নৱবৰ্ষত অহা বহাগৰ পৰা চ'তৰ শেষলৈকে এই বছৰটোত আমাৰ চাৰিটা গ্ৰহণ হ'ব আৰু এই গ্ৰহণ পৃথিৱীত কেনেধৰণৰ হয় বা এই গ্ৰহণৰ প্ৰভাৱ আমাৰ ৰাশিসমূহৰ ওপৰত কেনেধৰণৰ পৰিব এই বিষয়ে আজি মই বিতংকৈ আলোচনা কৰিবলৈ লৈ আহিছোঁ আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকে লাইক শ্বেয়াৰ কৰি মোক উৎসাহিত কৰিব আৰু যদি আপোনালোকে মোক যোগাযোগ কৰিব বিচাৰে এই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰিব এই বছৰ অৰ্থাৎ আগন্তুক নৱবৰ্ষত আমাৰ বহাগ মাহৰ পৰা চ'তৰ শেষলৈকে সৰ্বমুঠ চাৰিটা গ্ৰহণ পৰিলক্ষিত হ'ব আমাৰ অসমীয়া বা বাংলা পঞ্জিকা অনুযায়ী নতুন বছৰ বহাগৰ পৰাই আৰম্ভ হয় আৰু চ'তৰ শেষত আমাৰ বছৰটোৰ অন্ত পৰে আমি সঘনাই দেখি অহা গ্ৰহণ হ'ল দুই প্ৰকাৰৰ যেনে সূৰ্যগ্ৰহণ আৰু চন্দ্ৰগ্ৰহণ ই এক প্ৰাকৃতিক পৰিঘটনা যেতিয়া চন্দ্ৰ নিজৰ কক্ষপথত পৃথিৱীৰ চাৰিওফালে ঘূৰি থাকে আৰু ইফালে পৃথিৱীও সূৰ্যৰ চাৰিওফালে নিজৰ কক্ষপথত সূৰ্যক প্ৰদক্ষিণ কৰি থাকে এনে স্থিতিত যেতিয়া চন্দ্ৰটো পৃথিৱী আৰু সূৰ্যৰ মাজত অৱস্থান কৰে তেতিয়া চন্দ্ৰই সূৰ্যৰ পোহৰ পৃথিৱীত পৰাত বাধা দিয়ে আৰু তাকে আমি সূৰ্যগ্ৰহণ বুলি কওঁ ঠিক তেনেদৰেই পৃথিৱী যেতিয়া চন্দ্ৰ আৰু সূৰ্যৰ মাজত অৱস্থান কৰে তেতিয়া সূৰ্যৰ ৰশ্মি চন্দ্ৰত নপৰে আৰু পৃথিৱীৰ ছাৰ চন্দ্ৰক ঢাকি ধৰে যাক আমি চন্দ্ৰগ্ৰহণ বুলি কওঁ এই বছৰৰ প্ৰথমটো গ্ৰহণ হ'ব সূৰ্যগ্ৰহণ পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ কিন্তু ভাৰতত অদৃশ্য আৰু অসমীয়াৰ ছয় বহাগ ভাৰতীয় মতে ত্ৰিশ চৈত পৰিব অৰ্থাৎ ত্ৰিশ চৈত্ৰ আৰু ইংৰাজী মতে হ'ব বিশ এপ্ৰিল 2023 খ্ৰীষ্টাব্দ বৃহস্পতিবাৰৰ দিনা পৃথিৱীত গ্ৰহণ স্পৰ্শ অৰ্থাৎ আৰম্ভ হ'ব দিনৰ 7:05 আৰু গ্ৰহণৰ মধ্যভাগ আৰম্ভ হ'ব 8:07 গ্ৰহণৰ মধ্য হ'ব দিনৰ 9:47 গ্ৰহণৰ মধ্যভাগৰ সমাপ্তি হ'ব দিনৰ 11:27 গ্ৰহণৰ মোক্ষ অৰ্থাৎ গ্ৰাসৰ পৰা মুক্তি হ'ব দিনৰ 12:29 গ্ৰাসমান সম্পূৰ্ণ সময় হ'ব 1:13 গ্ৰহণ স্থিতি অৰ্থাৎ সম্পূৰ্ণ গ্ৰহণকাল হ'ব 5:24 গ্ৰহণৰ মধ্যকাল স্থিতি হ'ব 3:20 এই গ্ৰহণ আটলাণ্টিকা অষ্ট্ৰেলিয়া ইণ্ডোনেছিয়া ফিলিপাইনছ ভাৰত মহাসাগৰৰ দক্ষিণ ভাগত আৰু প্ৰশান্ত মহাসাগৰৰ দক্ষিণ ভাগত দৃশ্যমান হ'ব যিহেতু এই গ্ৰহণ ভাৰতত দৃশ্যমান নহয় গতিকে 12 ঘণ্টাৰ আগৰ যিখিনি সময় যাক সূতক কাল বুলি কোৱা হয় এই সূতক কালো ইয়াতে নাথাকিব আৰু গ্ৰহণৰ পিছত যি আমাৰ চৌৰুহাৰী পৰিত্যাগ কৰাৰ নিয়ম থাকে সেই বিধিখিনিও ইয়াত নাই দ্বিতীয়টো গ্ৰহণ হ'ব বলয়গ্ৰাস সূৰ্যগ্ৰহণ অসমীয়া আৰু বাংলা মতে 26 আহিন ভাৰতীয় মতে 22 আহিন আৰু ইংৰাজী মতে 14 অক্টোবৰ 2023 খ্ৰীষ্টাব্দ শনিবাৰৰ দিনাখন হ'ব পৃথিৱীত গ্ৰহণ স্পৰ্শ হ'ব অৰ্থাৎ আৰম্ভ হ'ব ৰাতি 8:36 আৰু বলয়গ্ৰাস আৰম্ভ হ'ব ৰাতি 9:42 আৰু গ্ৰহণৰ মধ্যৰাতি 11:30 হ'ব আৰু বলয়গ্ৰাস সমাপ্তি হ'ব ৰাতি 1:17 আৰু গ্ৰহণৰ মোক্ষ অৰ্থাৎ সমাপ্তি হ'ব ৰাতি 2:25 গ্ৰাসমান সময় 0.951 আৰু গ্ৰহণৰ স্থিতি সম্পূৰ্ণ অৰ্থাৎ সময় 5:51 হ'ব আৰু বলয়গ্ৰাস স্থিতি হ'ব 3:35 গ্ৰহণৰ দৃশ্য উত্তৰ আমেৰিকা মধ্য আমেৰিকা দক্ষিণ আমেৰিকাৰ দক্ষিণাংশ হাৱাই দ্বীপপুঞ্জ উত্তৰ আমেৰিকাৰ পশ্চিমাংশত আটলাণ্টিক মহাসাগৰ আৰু প্ৰশান্ত মহাসাগৰত দৃশ্যমান হ'ব তৃতীয়টো গ্ৰহণ হ'ব চন্দ্ৰগ্ৰহণ আৰু খণ্ডগ্ৰাস চন্দ্ৰগ্ৰহণ ভাৰতত সম্পূৰ্ণ দৃশ্যমান হ'ব আৰু তাৰিখ অনুযায়ী 10 কাতি ভাৰতীয় মতে 6 কাতি আৰু ইংৰাজী মতে 28 অক্টোবৰ 2023 খ্ৰীষ্টাব্দ শনিবাৰৰ দিনা পৃথিৱীত গ্ৰহণ স্পৰ্শ অৰ্থাৎ আৰম্ভ হ'ব ৰাতি 1:05 আৰু গ্ৰহণৰ মধ্য ৰাতি 1:46 আৰু গ্ৰহণৰ মুখ্য অৰ্থাৎ সমাপ্তি হ'ব ৰাতি 2:24 গ্ৰাসমান হ'ব সময় হ'ব 0.126 আৰু গ্ৰহণৰ স্থিতি 1:19 অসমসহ ভাৰতবৰ্ষৰ সকলো ঠাইতে এই গ্ৰহণ দৃশ্যমান হ'ব
উপচ্ছায়া স্পৰ্শ অৰ্থাৎ আৰম্ভণি হ'ব ৰাতি 11:30 উপচ্ছায়াৰ মুখ্য হ'ব সমাপ্তি হ'ব ৰাতি 3:58 এই গ্ৰহণ অষ্ট্ৰেলিয়া এছিয়া ইউৰোপ আফ্ৰিকা দক্ষিণ আমেৰিকাৰ পূৰ্বাংশ উত্তৰ আমেৰিকাৰ উত্তৰ পূৰ্বাংশ আৰু প্ৰশান্ত মহাসাগৰ পশ্চিম আৰু দক্ষিণ ভাগত হ'ব আটলান্টিক মহাসাগৰ আৰু ভাৰত মহাসাগৰতো এই গ্ৰহণ দৃশ্যমান হ'ব চতুৰ্থটো গ্ৰহণ হ'ব সূৰ্য গ্ৰহণ আৰু ই হ'ব এক পূৰ্ণ গ্ৰাস সূৰ্য গ্ৰহণ আৰু অসমীয়া আৰু বাংলা অনুযায়ী 25 হ'ব আৰু ভাৰতীয় অনুযায়ী 19 ইংৰাজীৰ 8 এপ্ৰিল 2024 খ্ৰীষ্টাব্দ সোমবাৰৰ দিনা পৃথিৱীত গ্ৰহণ স্পৰ্শ হ'ব অৰ্থাৎ আৰম্ভ হ'ব ৰাতি 9:12 পূৰ্ণ গ্ৰাস আৰম্ভ ৰাতি 10:11 গ্ৰহণৰ মধ্য 11:47 ৰাতি আৰু পূৰ্ণ গ্ৰাস সমাপ্তি হ'ব ৰাতি 1:25 আৰু গ্ৰহণৰ মুখ্য অৰ্থাৎ সমাপ্তি হ'ব ৰাতি 2:22 আৰু গ্ৰাসমান সময় হ'ব 1:046 আৰু গ্ৰহণৰ স্থিতি হ'ব 5:10 আৰু পূৰ্ণ গ্ৰাসৰ স্থিতি হ'ব 3:15 গতিকে বন্ধু বান্ধৱীসকল এয়া আছিল আগন্তুক নৱবৰ্ষত হ'বলগীয়া 4 গ্ৰহণৰ মুখ্য সময় আৰু তাৰিখ এই গ্ৰহণৰ প্ৰভাৱ মনুষ্য জীৱনত যথেষ্ট প্ৰভাৱান্বিত হয় কিন্তু যথেষ্ট অশুভ প্ৰভাৱ থাকিলেও কিছু শুভ প্ৰভাৱো ইয়াৰ পৰিলক্ষিত হোৱা দেখা যায় যদি ধৰোঁ যিটো ৰাশিত এই গ্ৰহণ হয় সেই ৰাশিটো অশুভ প্ৰভাৱ থাকিলেও সেই ৰাশিৰ জাতকৰ কাৰণে গ্ৰহণৰ পাছত এক পৰিৱৰ্তনৰ সময় আহে জীৱনত এক পৰিৱৰ্তন হ'ব নতুনত্ব আহিব এনেধৰণৰ শুভ প্ৰভাৱো দেখা যায় গতিকে সূৰ্য গ্ৰহণ এইবাৰ প্ৰথমটো সূৰ্য গ্ৰহণ পৰিছে মেঘ ৰাশিত 20 এপ্ৰিলত সূৰ্যৰ ৰাশি পৰিৱৰ্তনৰ ফলত মেঘ ৰাশিত থাকিব আৰু মেঘ ৰাশিতে এই গ্ৰহণ হ'ব আৰু ইয়াৰ প্ৰভাৱ মেঘ ৰাশিৰ লগতেই কৰ্কট তুলা আৰু মকৰটো থাকিব এই গ্ৰহণৰ জ্যোতিষীয় বিচাৰ অনুযায়ী যি ৰাশিত গ্ৰহণ হয় সেই ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত কিছু অশুভ হ'লেও শুভ প্ৰভাৱ যেনে জীৱনৰ কাৰণে তেওঁৰ ধনাত্মক পৰিৱৰ্তন আহে আৰু এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ সংক্ষেপে ৰাশিসমূহৰ ওপৰত এনেধৰণৰ প্ৰভাৱ থাকিব চাওকচোন যিহেতু মেঘ ৰাশিতেই সূৰ্যগ্ৰহণ লাগিব গতিকে এই ক্ষেত্ৰত মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ মনত এক ভ্ৰমৰ সৃষ্টি হ'ব পাৰে যিকোনো বিবেচনা তেওঁ সুস্থিৰ মস্তিষ্কৰে ল'ব নোৱাৰিবও পাৰে আৰু স্বাস্থ্যৰ ক্ষেত্ৰতো সমস্যা দেখা যায় বিষভ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত তেওঁলোকে পৰিয়ালৰ কোনো সদস্যৰ লগত বিবাদ বা বাক বিতণ্ডা ইত্যাদি হ'ব পাৰে আৰু তেওঁৰ হঠাৎ ধন খৰচৰো যোগ হ'ব মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত এই বছৰ গ্ৰহণৰ যি প্ৰভাৱ পৰিব তেওঁৰ ক্ষেত্ৰত শ্ৰী বৃদ্ধি হ'ব বৃদ্ধি লাভ আৰু ধনাত্মক প্ৰভাৱ পৰিব সকলো ক্ষেত্ৰতে কৰ্মত উন্নতি আৰ্থিকতাতো উন্নতি দেখা যায় কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে গ্ৰহণৰ প্ৰভাৱত স্বাস্থ্যৰ সমস্যাত কষ্ট ভোগ কৰিবলগীয়া হ'ব পাৰে সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত বৈবাহিক জীৱনত মতানৈক্য বাঢ়িব পাৰে আৰু কোনো পৰিস্থিতিক লৈ তেওঁৰ দুশ্চিন্তা বৃদ্ধি হ'ব পাৰে গ্ৰহণৰ অশুভ প্ৰভাৱ কন্যা ৰাশিৰ ওপৰত যথেষ্ট থাকিব কাৰণ কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত কৰ্মত ব্যৱসায়ত যথেষ্ট সমস্যা আহিব আৰু আৰ্থিক দিশতো ইয়াৰ দুৰ্প্ৰভাৱ থাকিব তুলা ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত যিসকল ৰাজনীতিৰ লগত জড়িত হৈ আছে তেওঁলোকৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হোৱা দেখা যায় আৰু কাৰ্যক্ষেত্ৰত তেওঁৰ বাক বিতণ্ডা ইত্যাদি বা কৰ্মচাৰীৰ লগত তেওঁৰ তৰ্ক বিতৰ্ক যথেষ্ট যোগ দেখা যায় বিশিক ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত গ্ৰহণৰ প্ৰভাৱৰ কাৰণে জীৱনত মহত্বপূৰ্ণ নিৰ্ণয় লোৱাৰ ক্ষমতা বৃদ্ধি হ'ব কিন্তু বৈবাহিক জীৱনত কিছু সমস্যাৰ সন্মুখীন হ'ব পাৰে ধনুক ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে আৰ্থিক ক্ষেত্ৰত যথেষ্ট উন্নতি আৰু ব্যৱসায়তো যথেষ্ট লাভৱান হ'ব পাৰিব মকৰ ৰাশিৰ ক্ষেত্ৰত যিসকল চাকৰি প্ৰাৰ্থী বা কৰ্ম বিচাৰি আছে কৰ্মহীন তেওঁলোকৰ কাৰণে কৰ্মলাভ চাকৰি লাভ আৰু যিসকলে চাকৰি বিচাৰি আছে বা তেওঁলোকৰ কাৰণে যথেষ্টই চাকৰি ক্ষেত্ৰত যোগ দেখা যায় আৰু হঠাৎ ধন লাভৰো যোগ তেওঁলোকৰ ক্ষেত্ৰত কুম্ভ ৰাশিৰ ক্ষেত্ৰত
কৰ্মত ভাল স্থান আৰু সুযোগ পাব আৰু পদোন্নতিৰো যোগ দেখা যায় আৰ্থিক ক্ষেত্ৰত যথেষ্ট সবল হ'ব পাৰিব এই বছৰটোত মীন ৰাখিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত তেওঁলোকৰ কৰ্মক্ষেত্ৰত যথেষ্ট কষ্টৰ সন্মুখীন হ'ব লাগিব আৰু ব্যৱসায়ত তেওঁ সফলতা পাব কিন্তু যথেষ্ট কষ্টৰ মাজেৰে তেওঁ সফলতা লাভ কৰিব এই গ্ৰহণৰ জ্যোতিষীয় বিচাৰ অনুযায়ী যি ৰাশিত গ্ৰহণ হয় সেই ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত কিছু অশুভ হ'লেও শুভ প্ৰভাৱ যেনে জীৱনৰ কাৰণে তেওঁৰ ধনাত্মক পৰিৱৰ্তন আহে আৰু এই সূৰ্যগ্ৰহণৰ প্ৰভাৱ সংক্ষেপে ৰাশিসমূহৰ ওপৰত এনেধৰণৰ প্ৰভাৱ থাকিব